মহানগৰীত আৰম্ভ হল লকডাউন। দেওবাৰ সন্ধিয়া 7 বজাৰ পৰা আৰম্ভ হল 14 দিনীয়া লকডাউন। 12 জুলাইলৈকে বন্ধ থাকিব গুৱাহাটী মহানগৰী। লকডাউন ঘোষণা কৰাৰ পিছতে এতিয়া নিশা জনশূন্য হল মহানগৰীৰ ৰাজপথ। দেওবাৰ গুৱাহাটীতে 195 জন লোক কৰোনাত আক্ৰান্ত হৈছে আৰু বৰ্তমানলৈকে গুৱাহাটীত 1075 জন লোক আক্ৰান্ত হৈছে কৰোনাত। গুৱাহাটীত ভয়ংকৰভাৱে কৰোনা আক্ৰান্ত সংখ্যা বৃদ্ধি হোৱাৰ বাবে লকডাউন ঘোষণা কৰিছে চৰকাৰে। মহানগৰীৰ ৰাজপথত মাইকযোগে ঘোষণা কৰি নিশা বাহিৰত এনেদৰে অনায়পনায় ঘূৰি ফুৰা একাংশ লোকক ঘৰলৈ খেদি পঠিয়ালে আৰক্ষীয়ে। লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ তৎপৰ হৈ পৰিছে আৰক্ষী। পূৰ্বতকৈও এইবাৰ অধিক কঠোৰ হ'ব লকডাউন। পান দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকানলৈকে সকলো বন্ধ থাকিব গুৱাহাটীত। কেৱল খোলা থাকিব ফাৰ্মাচী, হস্পিটেল আৰু কেইটামান পেট্ৰল পাম্প। ইতিমধ্যে লকডাউনৰ নিয়ম ভংগ নকৰিবলৈ মহানগৰবাসীক আহ্বান জনাইছে মহানগৰ আৰক্ষী আয়ুক্তই। এইবাৰ লকডাউন ভংগকাৰী কঠোৰ হাতেৰে দমন কৰাৰ সকিয়নি মহানগৰ আৰক্ষীৰ। লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি প্ৰেৰণ কৰা হ'ব জেললৈ। নিশাৰ কেতবোৰ দৃশ্য আমি দেখুৱাইছো কেনেদৰে লকডাউন ভংগকাৰীক এনেদৰে কঠোৰ হাতেৰে দমন কৰিছে আৰক্ষীয়ে। যিহেতু বৰ্তমান গুৱাহাটীৰ ভয়ংকৰ ৰূপত সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পাইছে, কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা বৃদ্ধি পাইছে, সেয়েহে দেওবাৰে নিশাৰ পৰা ঘোষণা কৰা হৈছে এই 14-দিনীয়া লকডাউন। আৰু লকডাউনৰ পিছতে একাংশ লোক ওলাই অহা লোকক এনেদৰে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰা পৰিলক্ষিত হৈছে। দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা ইতিমধ্যে 14-দিনীয়া লকডাউন আৰম্ভ হৈছে আৰু এই লকডাউন অব্যাহত থাকিব 12 জুলাইলৈকে। লকডাউন ঘোষণা কৰাৰ পিছতে ইতিমধ্যে মহানগৰীৰ ৰাজপথ জনশূন্য হৈছে যদিও কিছুসংখ্যক লোক ওলাই আহিছিল এনেদৰে ৰাজপথলৈ আৰু সেইসকল লোকক এনেদৰে আৰক্ষীয়ে নিজ ঘৰলৈ উভতাই পঠোৱা পৰিলক্ষিত হৈছে। আৰু বাৰম্বাৰ জনোৱা হৈছে যে এইবাৰ যথেষ্ট কঠোৰ হ'ব এই লকডাউন, যিহেতু গুৱাহাটী মহানগৰীৰ ভয়ংকৰ ৰূপত ইতিমধ্যেই সংক্ৰমিত লোকৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে। আৰু বৰ্তমান আমি জনাওঁ যে দেওবাৰে গুৱাহাটীতেই 195 জন লোক কৰোনাত আক্ৰান্ত হৈছে আৰু ইতিমধ্যে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে যে 14-দিনীয়া লকডাউন আৰু এই যিসকল লোকে লকডাউন অমান্য কৰিব বা আইন ভংগ কৰিব তেওঁলোকক কঠোৰ হাতেৰে দমন কৰা হ'ব, লগতে আইন অমান্যকাৰীলৈ জেললৈ প্ৰেৰণ কৰা হ'ব বা কঠোৰ হাতেৰে যেনেদৰে লকডাউন দেখিবলৈ পোৱা গৈছে যে ৰাজপথলৈ যাতে কোনো লোক ওলাই নাহে তাৰ বাবে বাৰে বাৰে সকিয়নি প্ৰদান কৰা হৈছে। পান দোকানৰ পৰা আৰম্ভ কৰি গেলামাল দোকানলৈকে সকলো এইবাৰ বন্ধ থাকিব লকডাউনত আৰু 14-দিনীয়া লকডাউন গুৱাহাটীত কঠোৰ ৰূপত কঠোৰভাৱে নিয়ন্ত্ৰণ কৰা হ'ব বা কঠোৰ হাতেৰে দমন কৰা হ'ব ইতিমধ্যে আৰক্ষীয়ে বাৰম্বাৰ জনাইছে বা প্ৰশাসনে বাৰম্বাৰ উল্লেখ কৰিছে। যিসকল লোক ওলাই আহিছে নিশাৰ ভাগত দেখিবলৈ পোৱা গৈছে যে সেইসকল লোকক এনেদৰে ঘৰলৈ পঠোৱা হৈছে। লকডাউন ভংগকাৰীক যিসকলে নিয়ম ভংগ কৰিছে তেওঁলোকৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হ'ব বুলিও আৰক্ষী আয়ুক্তগৰাকীয়ে বাৰে বাৰে সকিয়নি প্ৰদান কৰিছে। আৰু ইতিমধ্যে গুৱাহাটীতে দেওবাৰে নিশা 195 জন কৰোনাত আক্ৰান্ত হৈছে আৰু ইতিমধ্যে আমি জনাইছোঁ যে এইসকল যি বৰ্তমান গুৱাহাটী মহানগৰীত দেখিবলৈ পোৱা গৈছে যে কোনো ধৰণৰ তেওঁলোকৰ ট্ৰেভেল হিষ্ট্ৰী নাই। তেওঁলোকৰ এনেদৰে শৰীৰত মহামাৰী কৰোণাৰ অৱস্থিতি ধৰা পৰাৰ পিছতে ইতিমধ্যে যথেষ্ট সচেতন হৈ পৰিছে, সক্ৰিয় হৈ পৰিছে ৰাজ্যৰ স্বাস্থ্য বিভাগ আৰু ইতিমধ্যে তৎপৰতাৰে এনেধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে যাতে কঠোৰ হাতেৰে দমন কৰিব পৰা যায় এইসকল লোকক। তাৰ বাবে এয়া প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। আৰু বৰ্তমান গুৱাহাটীতে 1075 জন লোক আক্ৰান্ত হৈছে আৰু যিহেতু নিশাৰ ভাগৰ পৰা ইতিমধ্যেই লকডাউন আৰম্ভ হৈছে 14-দিনীয়া লকডাউন কেনেধৰণে আৰু কি কি আচলতে কঠোৰ হাতে দমন কৰা হ'ব আমাক ভাস্কৰ জ্যোতি হাজৰিকাই অধিক তথ্য জনাব। ভাস্কৰ, আপোনাৰ কাষলৈ আহিছোঁ আৰু লকডাউন এইবাৰ কঠোৰ হাতেৰে দমন কৰা হ'ব অৰ্থাৎ ভংগকাৰীসকলক আইন অমান্য কৰাসকলক যিসকলে নিয়ম ভংগ কৰিব তেওঁলোকক কঠোৰ হাতে দমন কৰা হ'ব ইতিমধ্যে আৰক্ষী আয়ুক্তগৰাকীয়ে জনাইছে। আজি পুৱাৰ ভাগত কেনেধৰণৰ পৰিৱেশ গুৱাহাটী মহানগৰীত দেখিবলৈ পাইছে আপুনি ভাস্কৰ? ৰশ্মিতা, যিহেতু লকডাউনৰ আজি প্ৰথমটো দিন আৰু প্ৰথমটো দিনত আজি পুৱাৰ ভাগৰ দৃশ্যাংশ মই দেখুৱাম। আপুনি দেখিবলৈ পাব এয়া আছে জনতা ভৱনৰ সন্মুখভাগৰ দৃশ্যাংশ এই মুহূৰ্তত দেখিবলৈ পাই আছে। এনেদৰে পুৱাৰ পৰা আচলতে যিসকল আৰক্ষী জোৱান তেওঁলোক আচলতে নামি পৰিছে। কেৱল যি জৰুৰীকালীন সেৱাত নিয়োজিত লোকৰ বাহিৰে কোনো লোককে আচলতে যাবলৈ দিয়া হোৱা নাই। প্ৰতিখন গাড়ী আচলতে তেওঁলোকে তন্ন তন্নকৈ তালাচী কৰিছে। যিসমূহ অনুজ্ঞাপত্ৰ অৰ্থাৎ যিসমূহ বিশেষ অনুজ্ঞাপত্ৰ বা বিশেষ কৰ্মৰত বা বিশেষ কামত আচলতে যিসকল ওলাই আহিছে তেওঁলোকৰ যাৱতীয় নথি দেখুৱাৰ পাছতে তেওঁলোকক যাবলৈ দিয়া হৈছে। আৰু এনেদৰে এই মুহূৰ্তত আমি ইয়াত দিছপুৰ যি জনতা ভৱনৰ সন্মুখৰ দৃশ্যাংশ আমি দেখুৱাই আছোঁ। পুৱা 7 বজাৰ পৰা আচলতে এনেকুৱা নাকা চেকিং বুলি কোৱা হৈছে, এনেদৰে নাকা চেকিং বহোৱা হৈছে। প্ৰতিটো প্ৰান্তত আচলতে এনেদৰে তেওঁলোকে আৰক্ষী জোৱানসকল তেওঁলোকে নিয়োজিত হৈ পৰিছে। নিয়োজিত হৈ প্ৰতিখন বাহন প্ৰতিজন লোকক তেওঁলোকে চাইছে আৰু বুজাব চেষ্টা কৰিছে যাতে আৰু পৰৱৰ্তী সময়ত যাতে কোনোবা যদি ভুলতে আচলতে ৰাতিপুৱা ওলাইছে আৰু
দুনুৰাই যেতে তেলকে আকো যেতে উলাই নাহে তাৰ প্ৰতি তেলকে আহ্বান জনাছে আৰু ইতিমধ্যে আমি দেখিবলে পাইছো পুৱাৰ ভাগত যদি চাই আপুনি বহুলোক আজি তাৰিখটো আছে বহুলোক এনে উলাইছিল তেলুকক ইতিমধ্যে খেদি পঠোৱা আমি দেখিবলে পাইছো আৰু এই মুহূৰ্তত আমি ইয়া জনতা আপোনাৰ সন্মুখৰ দৃশ্য খালি পোনপটীয়াভাৱে দেখুৱাইছো দেখিবলে পাই আছে নিয়োজিত দৰ্শকসকলক আৰু পুৱাৰ পৰা আজি এনেদৰে প্ৰতিটো প্ৰান্তত ছয় মাইল গণেশগুৰি উলুবাৰী এনেকৈ প্ৰতিটো প্ৰান্তত আচলতে মহানগৰ আৰক্ষী ফালৰ পৰা এনেকুৱা ধৰণৰ চেকিং বহুৱাইছে যাতে কোনো লোকক আচলতে যিহেতু ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানে কঠোৰ নিৰ্দেশনা প্ৰেৰণ কৰিছে প্ৰতিখন যি মহানগৰ প্ৰতিখন থানাৰ আৰক্ষী যি ভাৰপ্ৰাপ্ত বিষয়াসকলে যে কোনো পৰ্যায়ত যাতে আচলতে এই মুহূৰ্তত এইবাৰ লকডাউন আইন যি ভংগকাৰী সেই ভংগকাৰীক আচলতে এৰি দিয়া নহ'ব কঠোৰতম কঠোৰ শাস্তি প্ৰদান কৰা হ'ব মুঠতে যি এই লকডাউন যি এই চৈধ্যদিনীয়া লকডাউন এই লকডাউন যাতে আচলতে কঠোৰভাৱে পালন হয় তাৰ প্ৰতি নিৰ্দেশনা প্ৰেৰণ কৰিছে আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছে এনেধৰণৰ এক যোৱাকালিৰ পৰা যোৱাকালি নিশা যেতিয়া 7 বজাত সান্ধ্য আইন হৈছিলে তেতিয়াৰ পৰা এনেকুৱা ধৰণৰ পৰিৱেশ তেতিয়াৰ পৰা আচলতে প্ৰতিটো প্ৰান্তত বন্ধ কৰি দিছে ৰাজপথ যাতে কোনো বাহন গুৱাহাটীত প্ৰৱেশ কৰিব নোৱাৰে কোনো বাহন যাতে গুৱাহাটীৰ পৰা ওলাই যাব নোৱাৰে অপ্ৰয়োজনীয় যিসমূহ লোক সেয়াও ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পাইছোঁ খানাপাৰা ছাইডত আৰু আমি যিহেতু কৈছোঁ যে যিহেতু গুৱাহাটীতে ইতিমধ্যে 1000 অতিক্ৰম কৰিলে কভিড পজিটিভ তেনেক্ষেত্ৰত আচলতে এই মুহূৰ্তত প্ৰতিজন মহানগৰবাসী আচলতে বুজি উঠাৰ প্ৰয়োজন আছে যে এই মুহূৰ্তত যি নিজেই আচলতে নিজৰ সাৱধানতা ল'ব লাগিব গতিকে তেনেক্ষেত্ৰত এই যি লকডাউন সেই লকডাউন যাতে সফলভাৱে ৰূপায়ণ কৰিব পাৰি গতিকে সেই লকডাউনৰ যাতে বা সেই যি চৰকাৰৰ যি আহ্বান বা স্বাস্থ্য বিভাগৰ যি আহ্বান সেই আহ্বানক যাতে আপুনি মই সঁহাৰি দিওঁ তাৰ সেয়া আচলতে এই মুহূৰ্তত ডাঙৰ বিষয় গতিকে সকলোৱে আচলতে এই লকডাউনৰ আচলতে গ্ৰহণ কৰাৰ প্ৰয়োজন আছে আৰু আজি পুৱাৰ ভাগত আমি যিহেতু দৃশ্যংক দেখুৱাইছোঁ এই মুহূৰ্তত কেৱল জৰুৰীকালীন সেৱাত নিয়োজিত স্বাস্থ্যকৰ্মীসকলৰ বাহিৰে বা যিকোনো সেৱাত জড়িত বিশেষকৈ জৰুৰীকালীন সেৱাত নিজৰ লোকৰ বাহিৰে কোনো লোককে আচলতে এই পথৰ অহা যোৱা কৰিবলৈ দিয়া হোৱা নাই অকল এই পথে নহয় প্ৰতিটো প্ৰান্তত আপুনি একেই দৃশ্যাংশ পোৱাৰ পৰা আচলতে এনেদৰে নাকা চেকিং বঢ়াই প্ৰতিখন বাহন প্ৰতিজন লোকক আচলতে তন্ন তন্নকৈ পৰীক্ষা কৰা হৈছে ৰশ্মিতা নিশ্চয় ভাস্কৰ আৰু লগতে কঠোৰ হাতেৰে এনেদৰে দেখিবলৈ পোৱা গৈছে যে আৰক্ষীয়ে নিয়ন্ত্ৰণ কৰিছে সমগ্ৰ পৰিস্থিতি ভাস্কৰ পোৱাৰ ভাগৰ পৰিৱেশ দেখুৱাইছে আৰু লগতে ভাস্কৰ যিটো পৰিবহণ বিভাগে ৰেল আৰু বিমান যাত্ৰীসকলৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে সেই সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিছোঁ কেনেদৰে যাত্ৰীসকল যাব ক'ৰ পৰা যাব পাৰিব তেওঁলোক সেই সন্দৰ্ভত আপুনি যদি কিছু নাই মহানগৰীৰ বহুকেইটা স্থান দিয়া আছে বহুকেইখন আৰক্ষী থানাৰ পৰা আৰম্ভ কৰি বহুকেইটা কেন্দ্ৰবিন্দু দিয়া আছে সেইকেইটা তাত আচলতে সেই যিসমূহ বাহন সেই বাহনসমূহ থাকিব আৰু যিসকল লোকে আচলতে গুৱাহাটীৰ পৰা বাহিৰলৈ যাব বিচাৰে তেওঁলোকে আচলতে সেই বাহনত উঠি তেওঁলোকে যাব পাৰিব বা নিজাববীয়া বাহন লৈ তেওঁলোকে যাব পাৰিব কিন্তু কথাটো হৈছে তেওঁলোকৰ হাতত যি টিকট সেই টিকট আচলতে তেওঁলোকে দেখুৱাব লাগিব যেতিয়া এনেকুৱা ধৰণৰ চেকিঙৰ সন্মুখীন হ'ব তেতিয়া সেই টিকেট দেখুৱাব লাগিব আৰু একেদৰে যেতিয়া বিমানবন্দৰৰ পৰা যিকোনো লোক যেতিয়া গুৱাহাটীত প্ৰৱেশ কৰিব বিচাৰিব তেতিয়া তেওঁলোকে যি টিকট যি আচলতে ৰেলৱে হওক বা যি বিমানৰ হওক সেই টিকট আচলতে তেওঁলোকে দেখুৱাব পাৰিব তাৰপাছত আচলতে গুৱাহাটীত তেওঁলোকক প্ৰৱেশ কৰিব দিয়া হ'ব আৰু গুৱাহাটীৰ বহুকেইটা স্থান নিৰ্ধাৰণ কৰি দিয়া আছে বহুকেইখন থানা আচলতে নিৰ্ধাৰণ কৰি আছে সেই থানাসমূহত যি চৰকাৰী যি STC বাছ থাকিব সেই বাছ সেৱা আচলতে ব্যৱহাৰ কৰিব পাৰিব এইসমূহ যি যাত্ৰী যি গুৱাহাটীৰ পৰা ওলাই যাব যিসকল যাত্ৰী সেইফালে ব্যৱহাৰ কৰিব পাৰিব আজি কিন্তু যিহেতু আমি যিটো স্থানত আছোঁ যিহেতু মোৰ অসম সচিবালয় সমীপতে আছিলে দিছপুৰ আৰক্ষী থানা গতিকে দিছপুৰ আৰক্ষী থানাটো আচলতে যি অসম যি STCৰ পৰা আচলতে বাছ দিয়া হ'ব সেই STC বাছেৰে আচলতে এই স্থানৰ পৰাই যিসকল লোক এয়াৰপৰ্টে হওক বা যি ৰেলৱে ষ্টেচনে হওক তেওঁলোক ইয়াৰ পৰা আচলতে যাব পাৰিব ইয়াৰ পৰা তেওঁলোকে কেৱল এই যি এনেকুৱা ধৰণৰ যেতিয়া চেকিঙৰ সন্মুখীন হ'ব তেতিয়া তেওঁলোকে কেৱল টিকট আচলতে দেখুৱাব লাগিব গতিকে এনেধৰণে আচলতে ব্যৱস্থা গ্ৰহণ কৰিছে যিধৰণে স্বাস্থ্য বিভাগ বা যিধৰণে ৰাজ্য চৰকাৰ আচলতে সাজু হৈছে একেদৰে STCৰ সমান্তৰালভাৱে তেওঁলোকে নিজৰ যিসমূহ বাহন সেই বাহনসমূহ ইয়াত নিয়োজিত কৰিছে মুঠতে ইয়াত যিসকল লোক সৰ্বসাধাৰণ লোক তাৰ লগতে বা যিসকল বাহিৰৰ পৰা আহিব বা ইয়াৰ পৰা যি লোক বাহিৰলৈ যাব চেষ্টা কৰিব সেইসকলে যাতে কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন হয় তাৰ প্ৰতি বিশেষ নজৰ দিয়া হৈছে তাৰ মাজতে পুনৰবাৰ ক'ব লাগিব যিহেতু ৰাজ্যৰ মুখ্য সচিবগৰাকীয়ে আচলতে কঠোৰ নিৰ্দেশনা প্ৰেৰণ কৰিছিলে আৰক্ষীৰ সঞ্চালক প্ৰধানগৰাকী যাতে এইবাৰ কোনো ধৰণৰ যাতে ভুল ক্ৰুটি ৰৈ নাযায় কোনো কাৰণতে যাতে এই লকডাউন যাতে ভংগ কৰিব নোৱাৰে লকডাউন ভংগকাৰীক যাতে কঠোৰতম শাস্তি প্ৰদান কৰে আৰু তাৰ পাছতে দেখিবলৈ পোৱা গৈছিল যে গুৱাহাটী আৰক্ষী ছাউনীত আৰক্ষী সঞ্চালক প্ৰধানে যি নেতৃত্বত মহানগৰ প্ৰতিখন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক মতা হৈছিল আৰু প্ৰতিজন থানাৰ ভাৰপ্ৰাপ্ত বিষয়াক তেওঁলোকক নিৰ্দেশনা দিয়া হৈছিল যাতে তেওঁলোকে এই 14টা দিন অন্ততঃ কোনো পৰ্যায়ত যাতে এই যি লকডাউন সেই লকডাউন যাতে ভংগ কৰিব নোৱাৰে তাৰ প্ৰতি বিশেষ ব্যৱস্থা গ্ৰহণ কৰে আৰু সেই অনুসৰি দেখিবলৈ পাইছিল যোৱাকালি 7 বজাৰ পৰা যেতিয়া আচলতে সান্ধ্য আইন হৈছিল তেতিয়াৰ পৰা আচলতে এই ধৰণৰ পৰিৱেশ দেখুৱাইছিল তেতিয়াৰ পৰা যিসকল অলাগতীয়াল কোনো ধৰণৰ কাম নহওক যিসকল ব্যক্তি ওলাইছিল তেওঁলোকক নিশা আচলতে তেওঁলোকক পঠাই দিয়া হৈছিল বা ঘৰলৈ খেদি পঠোৱাইছিল পুৱাৰ ভাগত যেতিয়া আমি আছিলোঁ পুৱা 7 বজাৰ পৰা এই দৃশ্যাংশ এই মুহূৰ্তত মই আকৌ কৈছোঁ কেৱল জৰুৰীকালীন সেৱাত নিয়োজিত লোকৰ বাহিৰে কোনো ধৰণৰ বাহন ইয়াত আহ যাহ কৰিব দিয়া হোৱা নাই কাৰণ যিধৰণৰ
নির্দেশনা যে আরক্ষী সঞ্চালক প্ৰধানৰ যি ধৰণৰ নিৰ্দেশনা আছে যে কোনো পৰ্যায়ত যাতে এইবাৰ আচলতে অন্তত লকডাউন ভংগ কৰিব নোৱাৰে আৰু যিসকলে লকডাউন ভংগ কৰিব তেওঁলোকে কঠোৰতম কঠোৰ শাস্তিৰ সন্মুখীন হ'ব আৰু একেদৰে মাস্কৰ ক্ষেত্ৰত যিহেতু ৰাজ্যৰ মুখ্য সচিবগৰাকীয়ে এটা নিৰ্দেশনা প্ৰেৰণ কৰিছিল যে মাস্ক পিন্ধাটো বাধ্যতামূলক যিটো আগতে মাস্ক নিপিন্ধিলে 500 টকা জৰিমনা আছিল কিন্তু এইবাৰ 500 টকাৰ পৰিৱৰ্তে আচলতে জেললৈ প্ৰেৰণ কৰোঁ জেললৈ প্ৰেৰণ কৰা হ'ব বুলিও এটা মন্তব্য আগবঢ়াইছিল গতিকে মাস্ক পিন্ধাটো আচলতে জৰুৰীকালীন বা বাধ্যতামূলক কৰি তুলিছে আৰু একেদৰে হয় নিশ্চয় ভাস্কর ধন্যবাদ জনাইছো এই মুহূর্তে আপনার কাছে আমি পুনৰ যাম জনতা ভবনৰ পৰা ভাস্কর ইয়া দেখুৱালে কেনে ধৰণে আচলতে কঠোৰ হৈ পৰিছে আৰক্ষী আৰু 14টা দিন অতি কঠোৰভাৱে বলবৎ হ'ব গুৱাহাটী মহানগৰীৰ লকডাউন এই মুহূৰ্তে আমি গৈছো হীৰকজ্যোতি মালাকাৰ কাষলৈ হীৰকো উপস্থিত আছে গুৱাহাটী মহানগৰীৰ আন এক স্থানত হীৰক আপুনি জনাওক কুঁৱাৰ ভাগত কেনে পৰিৱেশ ক'ত উপস্থিত আছে আপুনি যিটো 14-দিনীয়া লকডাউন ইতিমধ্যে গুৱাহাটী মহানগৰীৰ আৰম্ভ হৈছে আৰু লকডাউন ভংগকাৰী কঠোৰ হাতেৰে আৰক্ষী এবাৰ দমন কৰিব সেয়া সকীয় ইতিমধ্যে আৰক্ষী সঞ্চালক প্ৰধানগৰাকীয়ে ইতিমধ্যে বাৰে বাৰে দি গৈছে গতিকে কেনেধৰণৰ পৰিৱেশ এই মুহূৰ্তত আপুনি দেখিবলৈ পাইছে হীৰক হয় ইতিমধ্যে যিহেতু কালি নিশাৰ পৰা লকডাউন আৰম্ভ হৈছে আৰু এই লকডাউন 14 দিন ধৰি চলিব আৰু অৰ্থাৎ 12 জুলাইত এই লকডাউন যিহেতু সমাপ্ত হ'ব আৰু মই ক'ব বিচাৰিম যে যিহেতু গুৱাহাটী মহানগৰীত ভয়াৱহভাৱে গণ সংক্ৰমণ বৃদ্ধি হৈছে তাৰে প্ৰতি লক্ষ্য ৰাখি জিলা প্ৰশাসন লগতে ৰাজ্য চৰকাৰে এনেধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে আৰু মই প্ৰথমে দেখাবলৈ চেষ্টা কৰিম মোৰ সতীৰ্থ সাংবাদিক প্ৰভাসে দেখাব ইয়াত বেৰিকেড দিয়া হৈছে 6 মাইলৰ 6 মাইলৰ স্থানত বেৰিকেড দিয়া হৈছে আৰু যাতে কোনো লোক আহিব আৰু সোমাব ওলাব আৰু সোমাব নোৱাৰে তাৰ প্ৰতি লক্ষ্য ৰাখি 2টা 2 কাষে বেৰিকেড দিয়া হৈছে আৰু কেৱল জৰুৰীকালীন সেৱাৰ লগত যিসকল জড়িত লোক সেই লোকসকলকে আহিব দিয়া হৈছে বাকী কোনো লোককে যিহেতু এই স্থানলৈ বা এনেদৰে আহিবলৈ দিয়া হোৱা নাই আৰু সমান্তৰালভাৱে দেখাব চেষ্টা কৰিম যে আৰক্ষী প্ৰশাসন কঠোৰ হৈ পৰিছে আৰু আৰক্ষীয়ে যিসমূহ জৰুৰীকালীন সেৱাৰ লগত জড়িত লোক কেৱল সেইসকলৰ লোককে যাব দিছে মেডিকেল ছাৰ্ভিচ বা অন্যান্য যিবোৰ জি এম চি ছাৰ্ভিচ বা এনেধৰণৰ ছাৰ্ভিচ বা ৰেলৱেৰ লগত জড়িত যিসমূহ ট্ৰাক সেই ট্ৰাকসমূহকে যাব দিয়া হৈছে আৰু প্ৰত্যেকখন ট্ৰাক বা যিসমূহ বাহন আহিছে সেই বাহনসমূহ তন্ন তন্নকৈ পৰীক্ষা কৰিছে যাতে কোনো এটা সুৰুঙা ৰৈ নলয় আৰু যিবোৰ কাগজ পত্ৰ আছে সেই কাগজ পত্ৰসমূহ সম্পূৰ্ণৰূপে পৰীক্ষা কৰিছে আৰু এইখিনিতে ক'ব বিচাৰিম যে যি আৰক্ষী যিসকল লোক আছে সেই আৰক্ষী লোকসকলে সকলো বাহনৰ যিবোৰ জৰুৰীকালীন সেৱাৰ লগত জড়িত যিসমূহ বাহন আছে সেই বাহনসমূহৰো নম্বৰ প্লেট সহ আৰু গাড়ীখন সহ ফটো মাৰি তেওঁলোকৰ যিগৰ বিভাগীয় কৰ্তৃপক্ষ সেই বিভাগীয় কৰ্তৃপক্ষৰ হোৱাটছএপৰ জৰিয়তে প্ৰতিটো মুহূৰ্ততে প্ৰেৰণ কৰা দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আপুনি দেখিছে যিহেতু 6 মাইল উৰণীয়া সেতু তলৰ পৰিৱেশ দেখাই আছোঁ যিহেতু যিসকল জৰুৰীকালীন সেৱাৰ লগত জড়িত লোক সেই লোকসকলেও যিহেতু সেই লোকসকলেও তন্ন তন্নকৈ পৰীক্ষা কৰিছে সকলোবোৰ দিশ চোৱা চিতা কৰিছে আৰু এই ক্ষেত্ৰত জিলা প্ৰশাসন আৰু যিহেতু আৰক্ষী বিভাগ হস্ত হোৱা দেখিবলৈ পোৱা গৈছে কেৱল এই 6 মাইলৰ এই স্থানতে নহয় আপুনি যাবলৈ পল্টন বজাৰলৈকে এনেধৰণৰ বেৰিকেড দিয়া হৈছে প্ৰত্যেকটো স্থানতে অৰ্থাৎ প্ৰত্যেকটো উৰণীয়া সেতুৰ তলত এনেধৰণৰ বেৰিকেড দিয়া হৈছে 6 মাইলৰ পৰা আৰম্ভ কৰি যি চাব যায় গণেশগুৰি আৰু গণেশগুৰিৰ পৰা ভঙাঘৰ পৰ্যন্ত এনেধৰণৰ বেৰিকেড দিয়া হৈছে আৰু এই মুহূৰ্তত দেখিছে আপুনি আৰক্ষীয়ে কিদৰে সকলো সহায় সহযোগিতা আগবঢ়োৱাৰ লগতে যিসকল জৰুৰীকালীন সেৱাৰ লগত জড়িত লোক সেই লোকসকলকো বুজাই পোৱাৰ লগতে আৰু সকলোবোৰ কাগজ পত্ৰ পৰীক্ষা কৰিছে আৰু মই ক'ব বিচাৰিম যে মহানগৰ জিলা প্ৰশাসনে আজি যিহেতু যিসকল পৰিবহণ বিভাগৰ সহযোগত যিসকল লোকে বাহিৰলৈ যাব বিচাৰে তেওঁলোকৰ কাৰণে এটা ব্যৱস্থা কৰিছে যে তেওঁলোকৰ যিসমূহ বিভাগীয় থানা আছে বা যিসমূহ স্থানীয় থানা আছে সেই থানাসমূহত তেওঁলোকে পিক আপ পইণ্টৰ ব্যৱস্থা কৰিছে এনেধৰণৰ 23টাকৈ পিক আপ পইণ্টৰ ব্যৱস্থা কৰিছে আৰু সেই পিক আপ পইণ্টৰ জৰিয়তে তেওঁলোকে সেই স্থানৰ পৰাই যিহেতু ৰেলৰ জৰিয়তে অথবা ফ্লাইটৰ জৰিয়তে বিমানবন্দৰলৈ যাব পাৰিব আৰু মই এগৰাকী আৰক্ষী লোক আছে তেওঁৰ সৈতে মই কথা পাতিব বিচাৰিম আৰু দাদা কেনেদৰে আজি চোৱা চিতা কেৱল জৰুৰীকালীন সেৱাৰ লগত জড়িত লোকসকলকে যাব দিয়ে আমি চব গৈ চাইছোঁ এনে যিবিলাক জৰুৰীকালীন সেৱা জড়িত আছে তেওঁলোক কাগজ পত্ৰ চাই মই যাব দিছোঁ আৰু হোৱাটছএপত আপোনালোকে ফটো মাৰি দিয়াও দেখিবলৈ পোৱা গৈছে প্ৰত্যেকটো মুহূৰ্তত দিয়া হৈছে যিবোৰ জৰুৰীকালীন সেৱাৰ লগত জড়িত যিসকল বাহন আহিছে অহা যোৱা কৰিছে সেইটো আমি ৰাখিছোঁ ৰেকৰ্ডটো ৰাখিছোঁ আমি হেৰি কৰি আছোঁ চেক কৰি আছোঁ এতিয়ালৈকে এনেধৰণৰ কিবা এনেধৰণৰ ঘটনা পাইছেনে যে যি বিনা অনুমতিত বা বিনা পাছত ওলাই আহিছে তেওঁলোকক কি ব্যৱস্থা কৰোঁ আমি তেনেকুৱা এখনে পালোঁ এখন ৰাখি দিছোঁ গাড়ী তেওঁ বিনা অফিচত কাম কৰোঁ বুলি আহিছে কোনো ডকুমেণ্টছ নাই তেনেকুৱা এখনে পাইছোঁ কি কি সেৱা যাবলৈ দিয়া হৈছে এইটো আপোনাৰ জৰুৰী কাৰণে সেৱা কি কোনো আপোনাৰ এয়াৰপৰ্ট তেনেকুৱা আপোনাৰ ৰেলৱে জৰুৰী কাৰণে সেৱাবিলাক যিবিলাক ডকুমেণ্টছ আছে মেডিকেল ডক্টৰ বিভিন্নজনে দেখিবলৈ পোৱা যায় অজুহাত দেখাইছে পূৰ্বৰ যিখন আই কাৰ্ড বা পূৰ্বৰ যি আপোনাৰ প্ৰথম পিৰিয়ডৰ লকডাউনৰ যিখন আছিলে সেইখনে দেখুৱাই কিছুমানে যাব দিয়া নাই মানুহ আহিছে তেনেকুৱা আহিলেও আমি ৰাখিছোঁ ৰিটাৰ্ণ কৰিছোঁ
ধন্যবাদ থাকিলে আছিল আরক্ষী ট্রেফিক আরক্ষী লোক আর মানে কব বিচারিম যে এই স্থানের পর যেহেতু আপনি দেখব যে মাইলের উড়না সেতুর তলরপর দেখালে হিরকে যে কেন ধরনের বর্তমান ব্যবস্থা গ্রহণ করা হয়েছে আর ইতিমধ্যে নথিপত্র সমূহ যে সকল উলাই আছে নথিপত্র সমূহ টনাটনকে চা হয়েছে যাতে কোনো ধরনের বিনার কারণে যাতে কোনো লোক আহিব নোৱাৰে আর যখন লোক উলাই আছে জরুরিকালীন সেবা জড়িত লোকসকলের বাহন বা অহাত অনুমতি প্রদান করা হয়েছে। সমান্তরভাবে ইতিমধ্যেই হিরকে জানাইছে যে 23টাকৈ স্থান 23টাকৈ কেন্দ্র নিরূপণ করা হয়েছে যত রেল আর বিমান যাত্রীসকল সেই পরিবহন বিভাগের বাসর দ্বারা লোয়া হব নিজের নিজের স্থানল অর্থাৎ রেল স্টেশনল বা বিমানবন্দর লোয়া হব সেই কথা ইতিমধ্যে জানাইছে। আর বিশেষ দেখবলে পাওয়া গেছে যে গুয়াহাটি মহানগরীত যেহেতু বর্তমান করোনা আক্রান্ত সংখ্যা বৃদ্ধি পাবলে লৈছে এহেজার অধিক লোক ইতিমধ্যে বর্তমান আক্রান্ত হয়েছে করোনাত আর সেইভাবে গুয়াহাটি মহানগরীত 12-14 দিনলৈকে এনেদরে অব্যাহত থাকিব। লকডাউন কঠোর হাতে দমন করা হব। যখন লোকে মাস্ক পরিধান করে 500 টাকার জরিমনার পরিবর্তে এবার জেলেও প্রেরণ করা হব এনে ধরনের নির্দেশনা ইতিমধ্যে জারি করেছে আরক্ষী আয়ুক্ত। আর ইতিমধ্যে রাজ্যের ভয়ঙ্করভাবে বৃদ্ধি পাইছে করোনা আক্রান্ত সংখ্যা 7400।